नमस्कार गाइस मोर नाम अमलान और आपन लगे साय आसे दी टिटाबो एनबो यूट्यूब चैनल आज आमी आइसु बांदरसलिया थका एटा खरु वाटरफॉल जोंतु आमा टिटाबो बहुत माने देखा नाय बा मो गम ने पाऊ किंतु কথাটো গম পাই আজি আহিলো ভিডিওটা বনাবলে আৰু আপোনালোকক দেখাও বলি তেনতে দেই নকৈ ভিডিওটো ইয়াৰ পৰা ষ্টার্ট কৰো এই দখ যোন দখ ঠাই দখ আছো এই দখ যে ইয়া ওয়াটারফল টো পা অল পাতৰত আৰু এতিয়া আমি যাব লাগিব বাইক ৰখাই পিনি বাইক ৰখাই যাম নে নদিয়ে দিয়ে বাইক লৈ যাম নে জানো কাৰণ মানুহজনক খুদিবলৈ আছে কাৰণ ৰাস্তাটো চিনি পোৱা নাই তে লাগে এই দখতে আছে বুলি গম পাওঁ এই দখ পালোহি তো ইমানে তেনতে ভিডিওটো চাই থাকক কেনেকুৱা পাই জনাব কমেন্ট তো এতিয়া আকৌ পাৰ হৈ অহাৰ পাছত এই নদী ৰাস্তাটোৰে যাব লাগিব বুলি গম পালোঁ তো নদী ৰাস্তাটোৰে কিমানটো যাব লাগে নাজানো বালিত সোমালোঁ এটা কেঁচা হোগা অফ ৰোডিং আপোনালোকক দেখাওঁগা আপোনালোকো এইটো ৰাস্তাত যাব লাগিব বোলে ও মাই গড কিয়া হোগা क्या होगा ऐसा एडवेंचर भाई कैसे होता है नामा नामा जानो तो आपासी का स्टेस होगा 160 बालित कने के जाए यहाँ तीता बाली फसिबने नफसे नजानिसु एटा धुनिया एक्सपीरियंस एकदम रॉ क्लिप आपन लोग देखा देखाइसु रॉ क्लिप नो एडिटिंग नो लाइक एकरा दुनिया देखिसे एकरा रॉ क्लिप होय आसे एखन पुरा खरु नदी थके बुरुखन दिले पुरा यात पानी हो जाय थके नदीत गाड़ी गाड़ी बाइक चलाइसु तो कैसा एक्सपीरियंस जो जो तीता बड़ा मानु चाहे पे आको गोपटो मानने अफ कर मन जो ना विशेषक कारण इमान डेन्जार जेगा न प्रत्येक शहरते लबले मन गई से किंतु कि दी पार नजानो फास्ट फूड बोला पानी हो गया हो गया हो गया हो गया फिर से आगे जाने की ट्राई आगे जाबले ओ बाइक आना तो इमान सहज कथा ना प्रथम दखल के पानी खेल आन पारि एडखे थो आगे निन जा हम सो इते बाइक थो जा बहुत दूर बाइक अनार पास इतना आम खोज कढ़ ललो बाइक आनी घम चम लगे बाइक चल थे घम लगे रास्ता बहुत सतरा रास्ता आसे पागे और कि जब लगे नजानो खाली गई आसो गई आसो
বহুত দূৰ আহিলোঁ, এতিয়ালৈকে পাইছোঁহি যেন লাগিছে। ক্লিক ক্লিক শব্দটো আৰু ঝৰ্ণা শব্দটো জানেই নহয় আপোনালোকে। তো দেখিছোঁ আমাৰ লগৰকেইটা ইয়াত আছেনে তাত আছে নাজানো, চ' ইয়াত নাই যেন অনুমান হৈছে। বহুত ডেঞ্জাৰছ ৰোড, হুৱেৰ ইজ দি ৰোড, সেইটো নাই দেখোন, ওপৰলৈ যাব পাৰে। তো এতিয়া এইটো চাই লওকচোন কেনেকুৱা হয়। গছ গছনি জংঘলৰ মাজত সেই সৰু পানী যে বৈ আছে সেইটোৱে হৈছে সৰু ঝৰ্ণা আমাৰ তিতাবৰত থকা, আৰু ওপৰত এটা ডাঙৰ আছে বোলে। তাত ওপৰলৈ যাব পাৰোঁনে নোৱাৰো নাজানো, খালি জুম কৰি দেখাই দিছোঁ। সেয়ে পানী বৈ আছে, পানী শব্দ শুনিছে চাগে, ইমানে আৰু বহুত দূৰ আহিব লাগে। এইটো যোনটো অহা ফিল্ডটো না, সেইটো ফিল্ডটো ল'ব পাৰে, বহুত ধুনীয়া। আৰু তিতাবৰ যোনে যোনে চাই আছে আহিব পাৰা, বহুত আহি পিনি মজা লাগিব, দেখিলে চাগে। এতিয়া ওপৰলৈ যাওঁ। তো এইটোৱে হৈছে সৰু ৱাটাৰফলটো, তাৰমানে ওচৰৰ পৰা দেখুৱালোহি। তো এতিয়া ৱাটাৰফলৰ সৰু সৰু চিটিকণিবোৰৰ চিনেমেটিক ভিউ চাওক। যোনে যোনে ভিডিঅ'টো লাষ্টলৈকে চাই আছে এতিয়াই মানে আহিব পাৰে, এতিয়া পানী চানি নাই, কিন্তু পানী হ'লে আহিবলৈ বাইক চাইক বা চাইকেল টাইকেল লৈ আহিব পাৰিব চাগে, নাজানো। পানী হ'লে পানী বেছি হ'ব চাগে, কিন্তু একেবাৰে সৰু জেগা আৰু জয়াল জেগা, অকলে আহিবলৈ নোৱাৰিব। মানে লগত আহিলে গ্ৰুপত আহিব, বৰ ভয় ভয় লাগে, যদি অকলে আহে বহুত ভয় খাব চাগে তালৈ সোমাবলৈ হ'লে। ইমানেই আছিল ভিডিঅ'টো, আজি ভিডিঅ'টো বেছি জেগাটোহো বহুত খাচ জেগা নাছিল, কিন্তু ভিডিঅ'টো বনালোঁ। যদি ভাল লাগিলে লাইক কৰিব, আৰু বেছি ভাল লাগিলে কমেণ্ট কৰিব, আৰু বহুত বেছি ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব। তেন্তে ধন্যবাদ, বাই বাই, টাটা ইয়াৰ পৰাই।